যাক মই ভাল পাওঁ তেওঁক মই কেতিয়াও নাপালোঁ, আৰু যি মোক ভাল পায় তেওঁকো দেখোন মই আপোন কৰিব নোৱাৰোঁ। কিয় হয় বাৰু এনেকুৱা? জীৱনে মানুহক সকলো দিয়ে, অলপ হাঁহি দিয়ে, অলপ চকু পানী দিয়ে, অলপ সুখ দিয়ে, অলপ দুখ দিয়ে, টকা পইচা দিয়ে, খাদ্য দিয়ে, ঘৰ দিয়ে। কিন্তু জীৱনে কিয় বাৰু মৰমৰ বিনিময়ত মৰম নিদিয়ে? কিয়? নে জীৱনে দিয়াৰ পাছতো আমি চিনিব নোৱাৰো নিজৰ আপোনজনক? যৌৱন বৰ মিঠা নহয়নে বাৰু? আৰু মিঠা কেতিয়া হয় জানানে? যেতিয়া কাৰোবাক যে হঠাৎ চিনাকি যেন লাগে, কাৰোবাক যে কিবা এটা ভাল লাগি যায়, এই যে কিবা সুদা বুকুখনত পালো লাগে, অজানিতে উঠ দুটাই হাঁহিবলৈ শিকে। প্ৰেম জানা, প্ৰেম, গভীৰ প্ৰেম। বন্ধু শুনাচোন, মই বৰ ভাগি পৰো কেতিয়াবা। বহুতৰ মাজতো কিয় জানো অনুভৱ মোৰ চিৰকাল অকলশৰীয়া। যাক মই ভাল পালো তেওঁক দেখোন পোৱাই নহল, আৰু যি মোক এতিয়া ভাল পায়, ভাল পাব বিচাৰে, তেওঁকো দেখোন মই আপোন কৰিব পৰা নাই। ক'ত গ'ল বাৰু মোৰ হৃদয়খন? বিচাৰিব পৰাহেঁতেন তেজ মঙহ ফালি হলেও বিচাৰিলোহেঁতেন, চালোহেঁতেন মৰমবোৰ কেনেকুৱানো, মৰমৰ ৰং কেনেকুৱা, মৰমে কি বিচাৰে আচলতে। ক'ত গ'ল মোৰ হৃদয়খন? এপাহ গোলাপ ফুলে মোক কি কৈছিল জানা? এপাহ গোলাপ ফুলে মোক কৈছিল মই প্ৰেমৰ প্ৰতীক। কিন্তু কোনেও ভাবি নাচায় প্ৰেমক সফল কৰিবলৈ মোক যে ছিঙি লৈ অনা হয়। হে গোলাপ, কিমান বিষাদ তোমাৰ, কিমান বিষাদ মোৰ, কিমান বিষাদ আপোনাৰ। ভাল লাগে জানানে, কেতিয়াবা কবিতা নহলেও লিখি যাওঁ বহুত কথা, গাব মন নগলেও গাই যাওঁ বহুত কিবা কিবি। ভাল লাগে। সুদা হাততো হেনো হেঁপাহ থাকে, ভঙা চিচাৰ টুকুৰাৰো সপোন থাকে, ফালি চিৰি শেষ হৈ যোৱা চিঠিৰ পাততো হেনো শব্দ থাকে। কিয় থাকে? বিষাদগ্ৰস্ত মনৰো উত্তাপ থাকে। এই জুলু সুখৰ চাকি হৈ জ্বলিবলৈ। এটা কথা জানানে বন্ধু, জীৱনৰ পৰা মই ভালকৈ পলাইছিলো। জীৱনৰ দুখৰ ভয়ত বহুত দিন লুকাই আছিলো অচিনাকি চহৰ এখনত। কিন্তু এতিয়া মই বুজিলো, যি মানুহে জীৱনত ভয়েৰে দুখেৰে জীয়াই থাকে, তেওঁক হেনো নিজৰ ছাঁটোৱেও ভয় খুৱাই, দুখ লগায়। জীৱন, তুমি বৰ অনুপম, তুমিতো জীৱন। তুমিতো জীৱন। কেনে আছা তুমি মোৰ জীৱন? কি খবৰ তোমাৰ? জীৱন, তুমি বৰ অনুপম।